কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক নয়নাভিৰাম দৃশ্য, যি দৃশ্য এখন্তেকৰ বাবে হ'লেও পুলকিত কৰিব আপোনাকো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অসম গৌৰৱ এশিঙীয়া লেটি লোৱাৰ বিশেষ দৃশ্যাৱলী বন্দী হৈছে কেমেৰাত। উল্লেখ্য যে হিট তাপ নিয়ন্ত্ৰণৰ বাবে গড়ে লেটি লয়, আনহাতে গড়ে নিজৰ শৰীৰটোক পোক পতংগৰ পৰা ৰক্ষা কৰিবলৈও পানী বা বোকাত লেটি লয়। খাদ্য গ্ৰহণ নকৰাকৈ কেইবাদিনো থাকিব পাৰিলেও লেটি নোলোৱাকৈ থকাটো সম্ভৱ নহয়। পৰিৱেশকৰ্মী বিতুপন কলঙে কয় যে গড়ৰ বাবে লেটি অতি আৱশ্যকীয়। লেটি নল'লে গড়ৰ ছালবোৰ ফাটি যোৱা দেখা যায়, যাৰ ফলত গড়ৰ মৃত্যু হোৱাৰো সম্ভাৱনা থাকে। বিল অথবা জলাশয়ত দেখা পোৱা যায় এনে গড়ে লেটি লোৱাৰ মনোৰম দৃশ্য। প্ৰথমে ক'ব খোজোঁ যে কাজিৰঙা হৈছে এখন প্ৰকৃতিৰ ৰম্যভূমি, য'ত জৈৱ বৈচিত্ৰৰে ভৰপূৰ এখন ঠাই, সেয়াই হৈছে কাজিৰঙা, য'ত বিভিন্ন প্ৰজাতিৰ জীৱ জন্তুৰ লগতে চৰাই চিৰিকটি, গছ গছনি, অৰ্কিড, সকলো প্ৰকৃতিৰ যিখিনি বস্তু উপাদান থাকিব লাগে সেই সকলো উপাদানেৰে সমাহৃত মানে এখন ঠাই হৈছে, সেইখনেই হৈছে কাজিৰঙা। আৰু গতিকে ইয়াত কাজিৰঙাত জীৱ জন্তুসকলে নিজৰ প্ৰাকৃতিক দৈনন্দিন যিখিনি কৰ্ম তেওঁলোকে তেওঁলোকৰ ৰুটিন অনুসৰি তেওঁলোকে কৰি যায়। এতিয়া আৰু তাকে মানে আমাৰ বাবে হৈ পৰে সেইবিলাক আচলতে একো একোটা দুৰ্লভ দৃশ্য, যাৰ বাবে পৰ্যটকসকল সদায় হৈ পৰে আনন্দিত। এতিয়া গড়ে লেটি লোৱা কথাটো এনেকুৱা ধৰণৰ যে আমি বিভিন্ন কাৰণত গড়ে লেটি লয়। গৰম দিন অহাৰ লগে লগে বিভিন্ন ধৰণৰ চৰ্ম ৰোগৰ পৰা তেওঁলোকে নিজকে নিয়ন্ত্ৰণ কৰিবৰ বাবে, বিভিন্ন ধৰণৰ পোক পতংগৰ আক্ৰমণৰ পৰা নিজকে পৰিত্ৰাণ পাবৰ বাবে, আৰু তাতকৈ ডাঙৰ কথা যে উষ্ণতাৰ বাবে, সেই গোটেইখিনি কাৰণেই আচলতে গড়ে লেটি লয়। আমি যিকোনো জলাহভূমিত য'ত গড়ৰ বিশেষ বাসস্থান আছে, আৱাসভূমি আছে, তাৰ আৱাসভূমিৰ কাষত আমি এইকণ সময়ত সেই লেটি লোৱা অৱস্থা আমি দেখা পাওঁ। যেনেকৈ মহে ঘূলি লয়, হাতীও পানীত বিচৰণ কৰে, জলকেলি কৰে এই গৰমৰ দিনকেইটাত, আৰু সেয়া সঁচাকৈয়ে এটা দৃশ্য মানে এটা বৰ সুন্দৰ এক দৃশ্যলৈ ৰূপান্তৰিত হয়, যাৰ বাবে পৰ্যটকসকলক সদায় মানে কাজিৰঙাই হাত বাউলি মাতে। হয়, সেই কৈছোঁ বিভিন্ন ধৰণৰ চৰ্মৰোগ, গড়ৰ ছাল ফাটি যোৱাৰ সম্ভাৱনা থাকে, আৰু মানে এনেকুৱা এটা এনেকুৱা উষ্ণতাৰ সময়ত তেওঁলোকে বিশেষ সেইটো লেটি লোৱাটো খুবেই প্ৰয়োজনীয়। গতিকে সেইটো কাৰণে আৰু মই কৈছোঁ এইটো দৈনন্দিন কৰ্ম আচলতে তেওঁলোকৰ জীৱন প্ৰণালীৰ বাবে। আমি যেনেকৈ গৰমৰ বাবে বিভিন্ন সময়ত আমি বতাহ লওঁ, ফেনৰ বতাহ লওঁ, বা বিচনী বা গছৰ তলত আমি জিৰণি লওঁ, ঠিক একেই কথা যে জীৱ জন্তুৰ প্ৰত্যেকৰে গড় থাকে মানে গৰম থাকে, তেওঁলোকে সেই উষ্ণতা বিশেষকৈ উষ্ণতা আৰু লগতে বিভিন্ন ধৰণৰ চৰ্মৰোগ আৰু কীট পতংগৰ পৰা নিজকে নিয়ন্ত্ৰণ কৰিবৰ বাবে তেওঁলোকে লেটি লয়। খাদ্য গ্ৰহণ নকৰাকৈ থাকিলেও লেটি নোলোৱাকৈ থাকিব নোৱাৰে। হয়, কৈছোঁৱেই যে মানে খাদ্যটো লাগিবই জীয়াই থাকিবৰ বাবে, কিন্তু তাতকৈও তেওঁলোকৰ বেছি প্ৰয়োজন হয় লেটি লোৱা কাৰ্যটো, আৰু ই আচলতে এটা বিজ্ঞানসন্মত কাৰ্য। আৰু সেইকাৰণে গড়ৰ আৱাসভূমি য'ত থাকিব ত'ত জলাশয় লাগিব, যদি জলাশয় নাথাকে তেতিয়াহ'লে গড় কিন্তু জীৱিত থকাৰ সম্ভাৱনা অতি একদম ক্ষীণ হৈ পৰে।